বন্ধুসকল আশা কৰোঁ আপোনালোক চবেই ভালে আছে তো আজি দেৰি নকৰাকৈ আজি মই আপোনালোকৰ মাজলৈ পুনৰাই খেতিৰ ভিডিঅ' এখন লৈ আপোনালোকৰ মাজত হাজিৰ হ'লোঁহি তো আজিৰ আপোনালোকৰ মাজত উপস্থিত হোৱাৰ মোৰ কাৰণটো হ'ব যে আজি মই ভুল খেতি জোকা জিকা খেতি এই দুটা খেতিৰ বিষয়ে আলোচনা কৰিবলৈ গৈ আছোঁ তো এই ভিডিঅ' দিয়াৰ মোৰ প্ৰধান উদ্দেশ্য এইটোৱেই তো বহুতো কমেণ্ট আহিছে মোৰলৈ যে আজি মই সেই ভিডিঅ'ৰ মাধ্যমেদি আপোনালোকক কমেণ্টখিনি ৰিপ্লাই দিব গৈ আছোঁ আপোনালোকে কেৱল আশা কৰোঁ মোৰ ভিডিঅ'খন আৰম্ভণিৰ পৰা শেষলৈকে নিশ্চয় চাব চালে আপোনালোকে নিশ্চয় গম পাব যে কমেণ্ট দিয়া মানুহখিনি অন্ততঃ যাতে ভিডিঅ'খিনি বুজি পায় আৰু যিসকলে চাই আছে নতুনকৈ এ ক্ষেত্ৰক মোক ধন্যবাদ জনাইছোঁ আৰু মোৰ চেনেলৰ যদি আপোনালোকে নতুন হৈ আছে তেনেহ'লেতো আপোনালোকে দেৰি নকৰি মোৰ চেনেলখন ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত থকা বেলাইকণখন আপোনালোকে বজাই দিব আৰু যিসকলে এতিয়ালৈকে মোৰ চেনেলখন ছাবস্ক্ৰাইব কৰা নাই কৰিম বুলি ভাবিছে তেনেহ'লে আপোনালোকে দেৰি নকৰি মোৰ চেনেলখন ছাবস্ক্ৰাইব কৰি ল'ব তেতিয়া আপোনালোকে মোৰ এই খেতিৰ ভিডিঅ' ভাল ভাল খেতিৰ ভিডিঅ' বিউটিফুল বিউটিফুল ভিডিঅ'খিনি আপোনালোকে চাব পাৰিব ত' কথা হ'ল মই এই ভিডিঅ' যে দি থাকোঁ আপোনালোকক কেৱল খেতি বাতিৰ ওপৰত সেয়াও নহয় কেৱল খেতি বাতি কেনেকৈ কি ধৰণৰ পদ্ধতি অৱলম্বন কৰিব লাগিব গছত ফলন কেনেকৈ লগাব লাগিব বেছি বেছি আৰু কেৱল খেতি যে কৰি আছে খেতি কৰি আপোনালোকে বেছি এটা ফলন গছৰ পৰা আপোনালোকে আহৰণ কৰিব নোৱাৰে বা সংগ্ৰহ কৰিব নোৱাৰে সেইকাৰণে মই আপোনালোকক আজিৰ এই ভিডিঅ' দিবলৈ গৈ আছোঁ তো বহুত ঠাইৰ পৰা বহুতে কমেণ্ট কৰিছে যেনিবা ধৰক এই শিৱসাগৰৰ পৰা বেলেংবাৰীৰ পৰা ধৰক ৰমেন ডেকা সি কমেণ্ট কৰিছে দাদা ভুল গছৰ কাটিং কেনেকৈ কৰিব লাগে তো শিলিগুৰি চিলিগুৰিৰ পৰা কমেণ্ট আহিছে দাদা দাদা জিকা খেতিত গছবিলাকৰ কাটিং কেনেকৈ কৰিব লাগে দাদা দেখুৱাই দিছোঁ আপোনালোকে বেয়া নাপাব বা আপোনালোকক মই আজি সেই কাটিং কৰিখিনি দেখুৱাই দিম তো ভিডিঅ' দিবলৈ কৈছে তো আপোনালোকক মই অশেষ ধন্যবাদ তাৰ কাৰণ মই আজি ভিডিঅ' দি দিম ভিডিঅ'ৰ মাধ্যমেদি আপোনালোকে কমেণ্টখিনি আপোনালোকে ৰিপ্লাই পাই যাব তাৰে আশা ৰাখিলোঁ ত' কটা হ'ল আপোনালোকে দেৰি নকৰিব আপোনালোকে মোৰ ভিডিঅ'খিনি অকণমান মনোযোগেদিয়ে মনোযোগেদি আপোনালোকে শুনিব বুলি মই আশা কৰিলোঁ তো মই হাতিম আপোনালোকক যে আজি ভিডিঅ' দিবলৈ গৈ আছোঁ আপোনালোকে মোৰ ভিডিঅ' চাই যদি কিবা আপোনালোকে বুজাত অসুবিধা হয় তেনেহ'লে আপোনালোকে মোক কমেণ্ট কৰিব মই পৰৱৰ্তীত আকৌ আপোনালোকক যাতে মোৰ তো দেৰি নকৰি মই আজিৰ ভিডিঅ' দিবলৈ গৈ আছোঁ আপোনালোকৰ অনুমতি লৈ তো প্ৰথমতে আপোনালোকক ক'বলৈ যাম কাটিং ভিডিঅ' আজি মই জিকা খেতি বা ভোল খেতিৰ সেই কাটিং ভিডিঅ'খিনি লৈ আলোচনা কৰিবলৈ গৈ আছোঁ আপোনালোকে দেখাই পাই আছে জিকা বা ভোল খেতিৰ আগখিনি মই প্ৰথমতে আপোনালোকক ভোল খেতিৰ আগখিনিৰ কাটিং কৰাৰ ভিডিঅ' দেখুৱাই দিম কিন্তু গছ চব্জি খেতি কৰাৰ লগে লগে গছখিনিত তাৰমানে কি হয় মই ইয়াত অলৰেডি ধৰক তিনি কঠামান মাটিত ভোল খেতি কৰিছোঁ এতিয়া মোৰ খেতিৰ পৰা ভালেইখিনি ভোল উঠি আছে তিনি কঠা মাটিৰ পৰা ধৰক দুই কুইণ্টেল আঢ়ৈ কুইণ্টেলকৈ ভুল কাটিখিনি বজাৰলৈ বিক্ৰী কৰি আছোঁ তো ভালেই লাগিছে এনেই হেৰুওৱা নাই গোবৰ সাৰ মই বেছিকৈ দিছিলোঁ মই ইতিমধ্যে কাটিং কৰি দিছোঁ ওৱান জি কাটিং কৰিছোঁ টু জি কাটিং কৰিছোঁ থ্ৰী জি আজি আপোনালোকক দেখুৱাই দিম ফ'ৰ জি কাটিংটো কৰি তো সেইদিনাখনো মই ভিডিঅ' আপোনালোকলৈ পঠিয়াইছিলোঁ আপোনালোকে সেই ভিডিঅ'বিলাক চাই চাই এতিয়া অন্তিম সময়ত মোৰ পৰা বিচাৰিছে বহুতো দাদাই যে দাদা ফ'ৰ জি ভিডিঅ' ফ'ৰ জি কাটিঙৰ ভিডিঅ' দিব লাগে ফ'ৰ জি কাটিঙৰ ভিডিঅ' চাই এখেতে নতুনকৈ ফ'ৰ জি কাটিং কৰিব বুলি এখেতে মনোনিৱেশ কৰিছে তো আপোনালোকলৈ মোৰ বহুত এটা ভাল শুভেচ্ছা থাকিল আপোনালোকেও ফ'ৰ জি কাটিং কৰক মোৰ দৰেই আপোনালোকেও খেতিৰ পৰা ভাল চব্জি উৎপাদন কৰক সেয়া আশা ৰাখিলোঁ তো দেৰি নকৰি মই আপোনালোকক এতিয়া ফ'ৰ জি কাটিং কৰাত দেখুৱাই দিবলৈ গৈ আছোঁ কিন্তু কথা হ'ল ওৱান জি মই কেনেকৈ কৰিলোঁ টু জি কাটিং কেনেকৈ কৰিলোঁ থ্ৰী জি কাটিং কেনেকৈ কৰিলোঁ এতিয়া মই ফ'ৰ জি কাটিং কেনেকৈ কৰিম সবিশেষ মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম তো কথা হ'ল কি মই আপোনালোকক প্ৰথমতে ওৱান জি কাটিংটো কেনেকৈ কৰিছিলোঁ মইতো কৰি দেখুৱাই দিম কিন্তু এটা কথা আপোনালোকক কৈছোঁ যে ভুল খেতিটো খেতিডৰা আপোনালোকে বেছিকৈ নিকানি কাম নকৰিব তাৰ কাৰণ হ'ল কি জানে কিছুমানে যদি কাচিৰে যদি ঘাঁহ কাটি ল'ব বিচাৰিছে তেনেহ'লে কাটি ল'ব দিয়ক সেই ভুল গছবিলাকৰ যিবিলাক শিপা হয় সেই শিপাখিনি কি হয় যদি আপোনালোকে বেছি বেছি নিকানি কাম কৰি থাকে শিপাখিনি কাটি দিয়াৰ পিছত সেইবিলাক গছ তাৰমানে আমাৰ ধৰক বতৰ অকণমান তাৰমানে খৰাং বেছি মাৰিছে তাৰ কাৰণে শিপাগিলিং যেতিয়া কাটি দিব গছে শিপা দিয়াত অসুবিধা হ'ব ৰস কম থকাৰ কাৰণে গছখিনি দুই এটা মৰি যোৱাৰ সম্ভাৱনা থাকিব আৰু কথা হ'ল কি বৰষুণ যে মাৰি দিয়ে তেতিয়া আপোনালোকে কি কৰিব ফুৰাটন আপোনালোকে তিনি কঠা মাটিত মিনিমাম দুই কিলো ফুৰাটন আপোনালোকে গছৰ গুৰি কৰি সিঁচিব ফুৰাটন সিঁচাৰ লগে লগে ভুল গছবিলাকৰ যিখিনি গুৰিত কেঁচু থাকে কেঁচুখিনি তাৰমানে মৰি যাব তো এনেকুৱা ধৰণৰ আপোনালোকে পদ্ধতি অৱলম্বন কৰিব আপোনালোকৰ আৰু গছবিলাকো বিষাক্ত হৈ যাব গছত আৰু পোকে বেছিকৈ আক্ৰমণ নকৰিব আৰু ভোল খেতিত আপোনালোকে বৰলৰ ঔষধখিনি আপোনালোকে মাজে মাজে ধৰক দুইদিন তিনিদিন পিছে পিছে স্প্ৰে' কৰি যাব আৰু কথা মানে কি আপোনালোকে ভোল খেতিত বিশেষকৈ চৈধ্য আঠাইছ সাৰটো অকণমান কমকৈ দিব ধৰক তিনি কঠা মাটিত মিনিমাম পাঁচ কিলোকৈ আপোনালোকে খটাব আৰু ভুল খেতিত আপোনালোকে ৰেঞ্জাৰ ঔষধটো মাৰিব লাগিব তাৰ কাৰণ হ'ল যিবিলাক গছবিলাকত তাৰমানে পাতখিনি অকণমান বেছি হৈ যায় তেতিয়া কি হয় পাতখিনি বেছি হৈ যোৱাৰ লগে লগে ভুল গছবিলাকত তাৰমানে এই ছিদ্ৰকাৰী পোকবিলাকে ফুটা কৰাত তাৰমানে বহুত এখেতে আগ্ৰহী হয় তেতিয়া আমি ৰেঞ্জাৰ মাৰিলে এই গছবিলাকৰ পৰা পোকৰ পৰা পৰিত্ৰাণ পাব পাৰোঁ তো দেৰি নকৰি মই আপোনালোকক দেখুৱাই দিম চাওক বহুত ভাল ভাল আৰু ভাল ভাল ভুলৰ কলিখিনি আমাৰ গছত লাগিছে এতিয়া চাওক এইবিলাক কলি এইবিলাক ডাঙৰ হ'ব এয়া চাওক ওপৰতো লাগিছে এইবিলাক সৰু সৰু কলি এইবিলাক সৰু সৰু কলি লাগিছে তো এইবিলাক অতি সোনকালে যাতে ডাঙৰ দীঘল হয় তাৰে কামনা কৰোঁ আৰু আপোনালোকৰ গছতো ভাল ভাল ধৰণৰ ফলন লাগক তাৰে কামনা কৰোঁ তো প্ৰথমতে মই আপোনালোকক দেখুৱাই দিম ওৱান জি কাটিং মই কেনেকৈ কৰিছিলোঁ ওৱান জি কাটিঙৰ পদ্ধতিটো মই আপোনালোকৰ লগত কথাখিনি শ্বেয়াৰ কৰিবলৈ গৈ আছোঁ গছখিনি যেতিয়া ইমান ডাঙৰ হয় তেতিয়া এই গছৰ একেবাৰে গুৰিত একেবাৰে গুৰিত থকাৰ যিখিনি এই এইবিলাক আগ ওলাই এই আগখিনি প্ৰথমতে কি কৰিব আপোনালোকে এই এনেকুৱা ধৰণৰ ধাৰাল অস্ত্ৰ এটা ল'ব অস্ত্ৰ কেঁচি আছে ধৰক কটাৰী আছে এইবিলাকেদি আপোনালোকে এইটো গছৰ আগ প্ৰথমতে কাটি দিব এইটো হ'ল ওৱান জি কাটিং তাৰ ওপৰত অকণমান বগাই উঠিব সেই চাক আপোনালোকে দেখাই পাইছে মই কাটিছিলোঁ সেয়া আপোনালোকে দেখা পাইছে ইয়াত কাটি দিয়াৰ লগে লগে তাৰ ওচৰৰ পৰা আৰু এটা হৈছে তো আজি ইয়াত আৰু চাওক দুটাকৈ ওলাইছে ইয়াত মই আকৌ কাটি দিয়াৰ লগে লগে মই জাষ্ট দেখুৱাই দিছোঁ ওপৰত যেতিয়া বগাই গৈ আছে তেতিয়া এইটো টু জি কাটিং এইটো ওপৰৰ ফালে বগাই আছে তাৰ তাৰপিছত কি হৈছিল ইয়াত ওপৰত বগাই দিয়াৰ পিছতে এনেকৈ এঠাইৰ পৰা ধৰক ধৰক তিনিৰ পৰা চাৰিটাকৈ ডাল বা আগখিনি ওলাই থাকে তেতিয়া সেই তিনিটা ডালৰ পৰা এটা আমি ৰাখি দিব লাগিব আৰু দুটা কাটিং কৰিব লাগিব সেইটো টু জি হ'ব কিন্তু কটা হ'ল এতিয়া ইয়াত আপোনালোকে চাব পাৰিছে ইয়াত এক দুই তিনি ইয়াত তিনিটা আগ ওলাইছিল সেই তিনিটা তিনিটা আগৰ আগখিনি আপুনি কাটি দিব সেইটো থ্ৰী জি কাটিং হৈ গ'ল আৰু কটা হ'ল কি ইফালে ধৰক ভুলখিনি ধৰি ওপৰত হেৰি হৈ আছে মই লক্ষ্য কৰিব পৰা নাই নমাই দিব লাগিব এইবিলাক আপোনালোকে ওপৰত আঁৰি থাকিব নিদিব আপোনালোকে নমাই দিব এতিয়া মই আজি আপোনালোকৰ লগত যিটো কথা কৈছিলোঁ যে প্ৰথমতে যে কাটিং ফ'ৰ জি কাটিং ফ'ৰ জি কাটিং কেনেকৈ কৰিব লাগে সেইটো মই দেখুৱাই দিম আপোনালোকে এই চাওক ইয়াত লক্ষ্য কৰক ইয়াত এটা ভুল চাব পাৰিছে চাওক একেবাৰে আগত দেখুৱাই দিছোঁ আগ এই চাওক ইয়াত এটা ভুল আপোনালোকে দেখা পাইছে ইয়াতো কিন্তু ভুল আছে এয়া চাওক ইয়াতো আছে আপোনালোকে চাব পাৰিছেনে নাই এইয়া চাওক এই আগত যে আৰু এটা আছে ইয়াতো আছে কিন্তু এইবিলাক কি কৰিব লাগিব কাটিং কৰিব লাগিব কাটিং কৰাৰ লগে লগে কি হ'ব এই আগৰ ইয়াৰ পৰা এটা আগ ওলাব ইয়াৰ পৰা এটা ওলাব ইয়াৰ পৰা এটা ওলাব ইয়াৰ পৰা এটা ওলাব আগ ইয়াৰ পৰা এটা ওলাব তাৰমানে যে ভুল যে ধৰি আছে তাৰ ওচৰৰ পৰা আৰু দুটা তিনিটাকৈ আগ ওলাব তেতিয়া এটা আগত যদি মোটামুটি ধৰক তিনিৰ পৰা চাৰিটাকৈ যদি ভোল লাগে তেনেহ'লে ধৰক কি হব চারিটা তিন চারি বারোটাকে ভুল গছত লাগবে তো সেম কন্ডিশন জিকা জিকাও আপনাদের এনেকা ধরনের কাটিং করব এনে কাটিং করার পিছন চাব চাবি তো মতো মানে প্রথমত আপনাদেরকে দেখো ফোর জি কটিংট করে ফোর জি পদ্ধতিটো করার পদ্ধতিতে দিছো ইয়াত একবারে অন্তিম সময় যেটা কাটিং করা হয় সেটা হল ফোর জি কটিং আপনাদের পারিছে সে চক মানে দেখুৱাই দিছোঁ এইটো হ'ল ফ'ৰ জি কাটিং এই ফ'ৰ জি কাটিং যদি আপোনালোকে খেতিত কৰি দিব পাৰে গছখিনি তেনেহ'লে আপোনালোকে ফলত বেছিকৈ উৎপাদন কৰা দেখা পোৱা যাব তো আপোনালোকৰ খেতিটো ভাল এটা উৎপাদন হওক তাৰে কামনা কৰি আজি মই আপোনালোকৰ অন্ততঃ মাজৰ পৰা বিদায় লৈ পৰৱৰ্তী ভিডিঅ' যাতে মই আপোনালোকক পুনৰাই লগ পাব পাৰোঁ সেই আশালৈ বিদায় লৈছোঁ ধন্যবাদ